नमस्कार मैं गिरीन्द्र पुनर्बार अन्यता गिरीन्द्र स्वागत जानसो बहुते लो बजेटर कार विचार थके लो बजेटर कार विचार थके फाइनेली तहलोर क्या चिंता कर मैं गहपुर तेजपुर पाई गलो अपना देखा पासे मोर बेक सडत कि कार आस मिशन चारि पड़ोर जी रोड सी रोडर लगते आज जे एन कार बजार इते बहुत क्या लो बजेटर कार आस विशेषक एल्टो विचार थके अपने एल्टो बहुत कौन आसे और एल्टोत तो अपने जी लो बजेटर कार लगे ये शोरूम पाई जा बहुते विचार गाड़ी मोर पिछले अपने देखा पासे एल्टो लाइन होने जो चाहे ओमनी लगे अपने ओमनी पाई जा बेक सडत बहुत कौन गाड़ी आसे इतना देरी नक मैं अपना गाड़ी समूह डिटेल्स जानवे चेस्ा करे तार भिडि शेष लेकिन चाय थको प्रथम आपनलोगक ए ग्रे कलर एल्टो खन देखाबो बिचारिसो एल्टो 800 मैं अपना सम्पूर्ण गाड़ी खन देखाई दिसु साक आपनलोगे एक्सटेरियरते एबार साइलक एल्टो बहुते भाल पाए आरो बहुत डिमांडेबल कार हय एनेक जदि आपनलोगक मैं बेक साइड तो देखा आपनलोगे साक क्रेसलेस गाड़ी हय आपनलोगे लबो पारिबो आरो मैं इंटीरियर तो आपनलोगक एबार देखाई दिबोले चेष्टा करिम साक एल्टो एनेक जदि साय आपनलोगे इंटीरियर तो देखा पाबो एल्टो खनर एखन गाड़ी आपनलोगे लबो पारिबो किमान लबो पारिबो मैं इयार जिजन मेनेजर देखे दादार पर मैं जानिबोले चेष्टा करम दादा ए गाड़ी खन किमान रेट लगाइसे कक एखन आपना 2017 र गुम হয় 2017 ৰ গুডালগুৰি ৰেজিষ্ট্ৰেশ্যন 310 ন এটো কমিব না অলমান এটো নেগোশিয়েবল হৈ যাব যদি যেটা কাস্টমাৰ পাৰ্টি আহি ইয়াত ফিজিক্যালি ভিজিট কৰিব তেতিয়া নেগোশিয়েবল হৈ যাব অ ঠিক আছে আপোনালোকে এলটোখনৰ ডিটেলছত গম পালে দাদা অসমৰ যিকোনো টাইপৰ গাড়ী আহিলো যাব পাৰিব অ হয় হয় ঠিক আছে আপোনালোকে এই এলটোখনৰ ডিটেলছত গম পালে আৰু এফালে এখন আছে এলটো আপোনালোকে চাওক হোৱাইট কালৰ এখন এলটো আজি এলটোৱে দেখাম আপোনালোক বেছি কৈ 11 ৰেজিষ্ট্ৰেশ্যন আসামৰ আপোনালোকে দেখাই পাইছে আহি আছো মই আপোনালোকৰ গাড়ীখনৰ বেক লুকছটো এবাৰ দেখাই দিম কারণে এনেক চাওক আপনাদের এল্টো 800 আপনাদের বেক সাইডটো এনেকা দেখা পাব কত ক্রেস নাই গাড়িখনের মই আপনাদের ইন্টেরিয়রটো এবার দেখাই দিম এটা চাওক এল্টো বহুত ডিমান্ডেবল কার আহি গলো মই তেজপুরত আপনাদের দেখাবর কারণে এল্টো সমূহ চাওক এনেক এল্টো লব পারিব এখন এটা এই গাড়িখনের ডিটেলসত মই দাদার পর জানিবলে চেষ্টা করম দাদা এল্টো এই হোয়াইট কালার এল্টো এখন কক বহুতে বিচারে 2021 এর গাড়ি না সিনসার রেজিস্ট্রেশন এখন আপনার 20,000 রানিং হয়ে আছে 20,000 রানিং না এক বছর ওয়ারেন্টি থাকিব না ইঞ্জিন ওয়ারেন্টি দাম তো কিমান লগাইছে এখন আপনার লগাইছে আপনার 3,20,000 3,20,000 না কমিব অলপ ঠিক আছে আপনাদের এই এল্টো খনের ডিটেলস গম পালে আর এফালে এখন এল্টো আছে আপনাদের চাওক 27 রেজিস্ট্রেশন আপনাদের এখন সিলভার কালার পাই যাব ক্রেসলেস এল্টো হয় এখন আপনাদের মানে আহি আছো বেক লুকসটো এবার দেখাই দিবর কারণে এনেক যদি চাই আপনাদের এল্টো 800 এনেক আপনাদের দেখা পালে বেক লুকসটো আর মানে ইন্টেরিয়রটো এবার দেখাই দিম আপনাদের তো প্রতিখন গাড়ির ইন্টেরিয়র আপনাদের দেখাবলে চেষ্টা করি দেখিছে সিট কভার লগা আছে লেদার সিট কভার এনেক যদি চাই আপনাদের এল্টোখনের ফ্রন্ট লুকসটো দেখা পাব আর এই গাড়িখনের ডিটেলসত মই এটা দাদার পর জানিবলে চেষ্টা করি দাদা এল্টো এখন কক নেগোশিয়েবল অলপ কমিব না ঠিক আছে সিল ইঞ্জিন গোটে কেন সিল ইঞ্জিন আছে ঠিক আছে আপনাদের এল্টো খন দেখা পালে তিনখন এল্টো বহুত ডিমান্ডেবল কার সেইটো কারণে মই ইয়াত আহিলো আপনাদের এল্টো কেন দেখাবর কারণে আহি আছো এতিয়া বহুতে বিচাৰি থকা এখন ওমনি ওমনি ভ্যান আছে এফালে চাওক তেজপুর রেজিষ্ট্রেশনের এখন ওমনি আছে ভ্যান বহুতে বিচাৰি থাকে যিসকলে মোক কমেন্ট করে আছিল ওমনি লাগে তেখেতলোকে ওমনিখন লব পারিব আপোনালোকে সম্পূর্ণ বাহির সাইডটো গাড়িখনৰ চাই লক মই আপোনালোক তাৰপিছত ইন্টেরিয়রটো এবার দেখাই দিম এনেকৈ আপোনালোকে চাওক ওমনি তো এতিয়া মই আপোনালোক ইন্টেরিয়রটো এবার দেখাই দিছো চাওক ওমনি ভ্যান এনেকৈ আপোনালোকে চাওক 68,000 কিলোমিটার চলিছে মাত্র এনেকৈ যদি চাই আপোনালোকে এসি পাই যাব ইয়াতে আৰু বেক সাইডটো আপোনালোকে চাওক ওমনি দেখাই পাইছে আর এই গাড়িখনের ডিটেলস মই এটা দাদার পর জানিবলে চেষ্টা করিম আহি আছো এই ওমনিখনের ডিটেলস জানিবলে দাদা ওমনি কক বহুত ডিমান্ডেবল গাড়ি কক এখন আপনার হয়ে গেল 2016 হয় 2,40,000 16 ন 2,40,000 ইঞ্জিনের তো একো প্রবলেম নাই খোলা নাই কেতিয়াও ঠিক আছে সিলপেকর ইঞ্জিন আপনাদের এখন লব পাৰিব আৰু এফালে এখন আছে আপনাদের চাওক কে10 এলেক্সাই
মারুতি সুজুকি কেটেন এলেক্স হাই তেজপুর শোণিতপুর রেজিষ্ট্রেশন মই আপোনালোক বেক লুকসটো এবাৰ দেখাই দিম এনেকৈ যদি আপোনালোকে সাইডৰ পৰা চাই গাড়ীখন খুব সুন্দৰ হৈ আছে যিসকলে বিচাৰি আছিলে গাড়ীখন তেখেতলোকে ল'ব পাৰিব আপোনালোক ইণ্টেৰিয়ৰটো এবাৰ দেখাই দিম এনেকৈ আপোনালোকে যদি চাই ইণ্টেৰিয়ৰটো দেখা পাব চাওক এনেকৈ আপোনালোকে ইণ্টেৰিয়ৰটো খুব ধুনীয়া হৈ আছে এল্টো কেটেন ভিএক্স হাই এনেকৈ আপোনালোকে এখন ইণ্টেৰিয়ৰ দেখা পালে এই গাড়ীখন এতিয়া ডিটেইলছত মই দাদাৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা এখন গাড়ী ডিটেইলছত কওক এখন আপোনাৰ 2014ৰ হয় ফৰ্টিনৰ লাষ্টৰ হয় হয় এখনৰ আপোনাৰ কৈছে 245,000 245 চিলপেক ইঞ্জিন নে হয় চিলপেক ঠিক আছে আপোনালোকে এখন এখনৰ ডিটেইলছত কম পালে দাদা নেগচিয়েবল হৈ যাবনে ঠিক আছে আপোনালোকে কেটেনখনৰ ডিটেইলছত গম পালে তো এতিয়া আপোনালোকে এফালে এখন দেখা পাইছে টাটাৰ ইণ্ডিগো আছে হোৱাইট কালাৰত আপোনালোকে পাই যাব ইণ্ডিগো যিসকলে লো অতিকৈ লো বাজেটৰ গাড়ী বিচাৰি থাকে তেখেতলোকৰ বাবে ইণ্ডিগোখন আছে মই আহি আছোঁ আপোনালোকক সম্পূৰ্ণ গাড়ীখন দেখাই দিবৰ কাৰণে এক্সটেৰিয়ৰ লুকছটো চাওক এনেকৈ টাটা ইণ্ডিগো দেখিছে শোণিতপুৰ ৰেজিষ্ট্ৰেশ্যনত আছে ইণ্ডিগো ECS আৰু এই গাড়ীখনৰ মই ইণ্টেৰিয়ৰটো এবাৰ আপোনালোকক দেখাই দিম ইণ্টেৰিয়ৰটো দেখুৱাৰ পিছত মই গাড়ীখন ডিটেইলছত মই জানিবলৈ চেষ্টা কৰিম দেখিছে আপোনালোকে এনেকৈ ইণ্ডিগো ECS এনেকৈ আপোনালোকে গাড়ীখনৰ ইণ্টেৰিয়ৰটো দেখা পালে আৰু এতিয়া এই গাড়ীখনৰ ডিটেইলছত মই দাদাৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা ইণ্ডিগো কওক এখন আপোনাৰ হ'ল 2013ৰ হয় 2013ৰ তেজপুৰ ৰেজিষ্ট্ৰেশ্যন হয় হয় আৰু এখন কৈছে আপোনাৰ 95,000 95,000 ডিস্কাউণ্ট হ'বনে অলপ ডিস্কাউণ্ট মানে ডিস্কাউণ্ট মিলাই দিব ন ঠিক আছে আপোনালোকে ইণ্ডিগোখনৰ ডিটেইলছত গম পালে আপোনালোকক ফ্ৰণ্টত ছখন গাড়ী মই দেখাই দিলোঁ যিসকলে এইকেইখনৰ ভিতৰত বাজেটত মিলিছে তেখেতলোকে আহি এই শ্ব'ৰুমৰ পৰা ল'ব পাৰিব আৰু বেক ছাইডত বহুতকেইখন গাড়ী আছে মই আহি আছোঁ আপোনালোকক গাড়ীসমূহ দেখাবৰ কাৰণে তো এতিয়া বেক ছাইডৰ সকলো গাড়ী মই আপোনালোকক ডিটেইলছত জনাম এইফালে আপোনালোকে চাওক ইয়ন আছে ইয়ন ডিলাইট প্লাছ আছে এখন আপোনালোকে দেখাই পাইছে 01 গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে পাই যাব হোৱাইট কালাৰত আছে মই আপোনালোকক ফ্ৰণ্টৰ লুকছটো এবাৰ দেখাই দিবলৈ চেষ্টা কৰিম এনেকৈ চাওক আপোনালোকে ইয়ন ল' বাজেটৰ এখন গাড়ী আৰু মই আপোনালোকক এতিয়া ইণ্টেৰিয়ৰটো এবাৰ দেখাই দিম এনেকৈ যদি আপোনালোকে চাই ইয়নখন খুব ধুনীয়া কণ্ডিশ্যনত আছে আপোনালোকে ল'ব পাৰিব ইয়ন এনেকৈ আপোনালোকে চাওক বেক লুকছটো আপোনালোকে এনেকৈ দেখা পাব এনেকুৱা দেখা পাব এতিয়া এই গাড়ীখনৰ ডিটেইলছত মই দাদাৰ পৰা জানিবলৈ চেষ্টা কৰিম আৰু দাদা ইয়ন এইখন কিমান দাম এখন আপোনাক কৈছে 150,000 আৰু এখন হ'ল 2015 মডেল 15 মডেল ন মোৰ কথা ক'লে কমিবনে হয় হয় নিশ্চয় নিশ্চয় ঠিক আছে আৰু এফালে এখন আছে অমনি চাওক আৰু যিসকলে অমনি বিচাৰি আছিলে ফৰ চেল অমনি শোণিতপুৰ ৰেজিষ্ট্ৰেশ্যনত হোৱাইট কালাৰত আপোনালোকে অমনিখন পাই যাব খুব ধুনীয়া কণ্ডিশ্যনত আছে মই আপোনালোকক ইণ্টেৰিয়ৰটো এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ দেখিছে অমনি এনেকৈ আপোনালোকে চাওক ইণ্টেৰিয়ৰটো বহুত ধুনীয়া হৈ আছে এইখন আপোনালোকে যদি অমনি ল'ম বুলি ভাবি আছে এইখন অমনি ল'ব পাৰিব তাতে অমনি কওক বহুত ডিমাণ্ডেবল কাৰ কিমান লগাইছে 2015ৰ লাষ্টৰ মডেল 15ৰ লাষ্টৰ হয় এখন হৈছে 2,00,000 মাত্ৰ 2,00,000 ন নেগচিয়েবল হৈ যাবনে ডকুমেণ্টেশ্যন অ'কে আছে ঠিক আছে আৰু এফালে এখন আছে আপোনালোকে চাওক এল্টো এলেক্স হাই মই আপোনালোকক ফ্ৰণ্টৰটো দেখাই দিছোঁ এল্টো এলেক্স হাই এনেকৈ যদি আপোনালোকে চাই 01 গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনত আপোনালোকে এল্টো এলেক্স হাইখন পাই যাব আৰু ইণ্টেৰিয়ৰটো এবাৰ মই আপোনালোকক দেখাই দিম তাৰপিছত আপোনালোকে গাড়ীখনৰ দামসহ জানিব এনেকৈ আপোনালোকে দেখিছে এল্টো এলেক্স হাই খুব ধুনীয়া হৈ আছে গাড়ীখন এনেকৈ আপোনালোকে দেখাই পাইছে ল' বাজেটৰ গাড়ী আপোনালোক যদি বিচাৰি আছে আপোনালোকে ল'ব পাৰিব দাদা এইখনৰ বিষয়ে কওক এখন হৈ গ'ল আপোনাৰ 2007ৰ হয় এখন 2007ৰ লাষ্টৰ হয় গুৱাহাটী ৰেজিষ্ট্ৰেশ্যন হয় হয় আৰু এইখনৰ দাম কৈছে 1,20,000 1,20,000 ন আৰু এফালে এখন 800 আছে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব চেণ্ট্ৰ' এনেকৈ আপোনালোকে চাওক দাদা চেণ্ট্ৰ' এই চেণ্ট্ৰ'খনৰ ডিটেইলছত কওকচোন এই দুখনৰ আপোনাৰ দুখনৰ 2004ৰ হয় 2004ৰ ন দুইখন দুখনে আপোনাৰ 1,10,000 মানে যিকোনো এখন ল'ব পাৰিব 1,10,000 1,00,000ৰ তলত আহিবনে অঁ আহি যাব ন ঠিক আছে নেগচিয়েবল হৈ যাব আপোনালোকে ল'ব পাৰিব আপোনালোকে গাড়ীসমূহৰ দামসমূহ গম পালে বহুতে ল' বাজেটৰ কাৰ বিচাৰি থাকে আগৰ যিটো মই ভিডিঅ' দিছিলোঁ তাতে ল' বাজেটৰ কমেণ্ট বেছি আছিলে তো আপোনালোকে আজি ল' বাজেটৰ কাৰসমূহ দেখা পালে আৰু নতুন নতুন গাড়ী কালেকশ্যন আহি যাব ল' বাজেটৰ আপোনালোকে প্ৰতিখন গাড়ীৰ ডিটেইলছত পাই থাকিব মোক যদি পেজটো ফ'ল' কৰি ৰাখে বা মোৰ ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো যদি টিপি অল কৰি ৰাখে তেতিয়া প্ৰতিখন গাড়ীৰ প্ৰতিটো ভিডিঅ' আপোনালোকে পাই থাকিব তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব আপোনালোকে যদি ইয়াৰ পৰা এখন ল' বাজেটৰ কাৰ ল'ম বুলি ভাবিছে ডিছপ্লেত আপোনালোকৰ সুবিধাৰ বাবে স্ক্ৰীণত আপোনালোকৰ সুবিধাৰ বাবে কণ্টেক্ট নাম্বাৰ শ্ব' হৈ আছে আপোনালোকে কণ্টেক্ট কৰি ইয়াৰ পৰা এখন অতি সহজতে গাড়ী লৈ যাব পাৰিব ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ নেক্সট ভিডিঅ' সোনকালে আহি আছে